সদায় পানী পায় নে তেনেকা পোৱা নাই? আজিতো ইমান দিনে বন্ধই আছিলে, দুদিনমান হৈছে পানীটো আহিছিলে, দুদিনমান হৈছিলে। কিন্তু ট্ৰাকটো পাৰ হওঁতে মানে একেবাৰে ট্ৰাকটো ইয়াৰ পৰা চাকা পৰোঁতে ডাইৰেক্ট ফাটি গৈছে, মানে তললৈ দিয়া নাই একেবাৰে। তললৈতো দিয়া নাই বুলিতো পাতি কৈছে, নহ'লে ষ্টেফেন মতে যদি যদি এক মিটাৰমান তলত বা তিনি ফুটমান তলত পাইপটো দিয়া হ'লেতো এইটো ঘটনা নহয়। মানে বহুত নিম্নমানৰ কৰিছে নেকি? তেনেকুৱাতো ধৰি ল'ব লাগিব। এতিয়া অলপ ওচৰত পাইপটো পুতি দিয়াৰ কাৰণে এতিয়া ট্ৰাক এইটো ট্ৰাকৰ প্ৰেচাৰত পাতি গৈছে, যদি তলত দিয়া হ'লেতো এইটো পাতি ল'ব লাগিব। এইটো কি জেগা হয়? এইটো তাপক, এইটো কেনেকা পাতিলে মানে ট্ৰাক এখন ইয়াত হেৰি হ'ল বুলি কৈছে, এক্সিডেণ্ট হ'ব লৈছিলে। তাৰপৰা এতিয়া ট্ৰাকটোৰ কিবা পাইপটোৰ ওপৰত ট্ৰাক এখন গৈ আছিলে, মানে পাতি গৈছে। মানে এইটো কি হয়, জে জে এমৰ কিবা তেনে পানী নেকি? এতিয়া একেবাৰে ফাটি গৈছে, এতিয়া ফাটি গৈছে। এই সদায় পানী পায় নে? তেনেকৈ পোৱা নাই, আজিতো ইমান দিনে বন্ধই আছিলে, দুদিনমান হৈছে পানীটো আহিছিলে, দুদিনমান হৈছিলে। কিন্তু ট্ৰাকটো পাৰ হওঁতে মানে একেবাৰে ট্ৰাকটো ইয়াৰ পৰা চাকা পৰোঁতে ডাইৰেক্ট ফাটি গৈছে, ফাটি গৈছে। মানে তললৈ দিয়া নাই একেবাৰে? তললৈতো দিয়া নাই বুলিতো পাতি কৈছে, নহ'লে ষ্টেফেন মতে যদি যদি এক মিটাৰমান তলত বা তিনি ফুটমান তলত পাইপটো দিয়া হ'লেতো এইটো ঘটনা নহয়। মানে বহুত নিম্নমানৰ কৰিছে নেকি? তেনেকুৱাতো ধৰি ল'ব লাগিব। এতিয়া অলপ ওচৰত পাইপটো পুতি দিয়াৰ কাৰণে এতিয়া ট্ৰাক এইটো ট্ৰাকৰ প্ৰেচাৰত পাতি গৈছে, যদি তলত দিয়া হ'লেতো এইটো পাতি ল'ব লাগিব। এইটো কি জেগা হয়? এইটো তাপক, এইটো